হাই ফ্ৰেণ্ডছ মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডনিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চাইছে এইটো হৈছে ডণ্ডবিয়াম মস্কাতম ফুলিছে এতিয়া বহুত দেৰিকৈ ফুলিল একচুৱেলি ফুল ফুলাৰ সময় এইটোৱেই হয় বহুতো আগতে ফুলিছে মই বহুত দেৰিকৈ ফুলিল আগতেও কেইজোপামান ফুলি গৈছে কিন্তু আপোনালোকক দেখুৱাব পৰা নাছিলোঁ সেইটো মোৰ টাবত লগোৱা আছে সেইয়া গছটো বহুত বেছি ওখ হৈ যায় কেতিয়াবা এইটো এনে সেইটো ধৰক মোটামুটি এতিয়া প্ৰায় দুফুট ওখ আছে দুফুটতকৈ বেছি হ'ব চাগে ফুল চাওক ফুলটো বেছিদিন নাথাকে এদিন দুদিনমানহে থাকে কিন্তু তথাপি একচুৱেলি তথাপি যদি আপোনালোকে ভাল ঠাইত ৰাখিব পাৰিছে বা ভাল ছায়াপ চাট বা তেনেকুৱা ভাল বৰষুণ চৰষুণৰ উপাধে দেখে ঠাণ্ডাতে দেখিলে ইয়াৰ ধুনীয়াকৈ কেইদিন কেইবাদিনো থাকে ইয়াৰ ভিতৰডোখৰ চাওক কিমান ধুনীয়া হৈ আছে আৰু প্ৰায় পেফি পিলাম টাইপৰ হৈ ফুলি আছে ইয়াক দেখিলে এইটো চাওক প্ৰায় পেফি বিলামৰ নিচিনা হৈ আছে এইটো আৰু নমাল বহুত ধুনীয়া দেখিবলৈ যদিও ফুলটো বেছিদিন লাষ্টিং দিয়ে বা বেছি সময় নাথাকে তথাপি বহুত ধুনীয়াকৈ ফুলে সেইটো মই ৰুইছোঁ কেনেকৈ সেই বিষয়ে প্ৰথমে আপোনালোকক কওঁ ইয়াত মই সেইটো চাওঁ নাৰিকলৰ বাকলি দিছোঁ ইটোৰ টুকুৰা দিছোঁ আৰু একো দিয়া নাই ইয়াত মই লগতে মই এটা লাঠি দি এইটোৰ লগত বান্ধিছোঁ যিহেতু যিহেতু থিয় হৈ নাথাকিব সেইটো কাৰণে বাঁহৰ লাইটি সোমাই দি তেনেকৈ দি থৈছোঁ আপোনালোকেও তেনেকৈ দি থ'ব পাৰে বা গছতো লগাই দিব পাৰে গছতো ধুনীয়াকৈ হৈ যায় অলপ অলপ চেণ্টো আছে ধুনীয়া দূৰৰ ওচৰৰ পচত গ'লেহে ভালকৈ পোৱা যায় গোন্ধ দূৰৰ ওপৰত পোৱা নাযায় ইয়াৰ ইয়াৰ ইমান যতন নাই আপুনি বৰষুণ পোৱা ঠাইত ৰাখি থৈ দিলেই হৈ গ'ল এইটো নতুন পোখা ওলাইছে বহুত হেল্ডি হৈ ওলাইছে আপোনালোকৰ সিমান যদি আছে বা ৰাখিব বিচাৰিছে আৰু ইয়াৰ এটা ভাল ইয়াৰ বহুত ধুনীয়াকৈ কে কি ওলায় কেকীবিলাক ইয়াত ইয়াত নাই আৰু মোৰ বেলেগ কচ আছে আপোনালোকক দেখুৱাম মই ফুলটো বহুত ধুনীয়া লাগে ইয়াৰ আপোনালোকে সেই ক'লোৱেই যতনৰ বিষয়ে ইয়াক আপোনালোকে বিশেষকৈ ফাৰ্টিলাইজাৰৰ কোনো দৰকাৰ নাই বহুতে ফাৰ্টিলাইজাৰৰ কথা কৈ থাকে কিন্তু ইমান এটা দৰকাৰ নাই লাগি ধৰিছে টাঙিব পৰা যায় মই উঠালোঁ উঠাই চালোঁ সেয়া উঠালোঁ কি হোৱা নাই যোৱা বছৰ মই ৰৈছিলোঁ ইয়াত ধুনীয়াকৈ লাগি গৈছে আপোনালোকে ইয়াক এনেকৈ দিব পাৰে এইটো চাওক কিমান ধুনীয়া আপোনালোকে পাৰিলে ৰুব আৰু এটা বস্তু ইয়াৰ কি আপোনালোকে এই ইয়াৰ ষ্টিকবিলাক এই এইবিলাকৰ পৰা কে কি ওলায় ধুনীয়াকৈ ইয়াৰ গাঁঠিবিলাকৰ পৰা এইবিলাকৰ পৰা ইয়াৰ আকৌ ইয়াৰো মই প্ৰপাৰকেশ্যন কৰি আছোঁ দুয়ো এজোপাকৈ লাহে লাহে ইমান টান নহয় একেবাৰে ইজি ইয়াৰ ইয়াৰ এইবাৰ নল'লে অহা বছৰ ইয়াৰ পৰা ধুনীয়া ধুনীয়াকৈ কি ওলাব কে কি ওলাব আপোনালোকে ইয়াক তেনেকৈ ৰাখিব আৰু বিশেষকৈ আপোনালোকে মই ভাবোঁ ইয়াক তামোল গছত বা যিকোনো গছত ৰুই দিলে বেছি ভাল হ'ব টাবত দিয়াতকৈ কাৰণ ইয়াৰ বহুত ওখ হৈছে দুদিন আৰু এবছৰ দুবছৰৰ পিছত আপুনি চাব এইবিলাক বহু ওখ হৈ যাব সেইটো কাৰণে মই ইয়াক টাবত ৰাখিছোঁ যদিও মই লাহে লাহে লাহেকৈ গছত চিফ্ট কৰি দিম বুলি ভাবি আছোঁ আপোনালোকেও পাৰিলে কৰি চিফ্ট কৰিব গতিকে এইখিনিয়ে যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে বেলেগ অন্তত দুবাৰিব আৰু কিবা জানিবলৈ গৈ থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু শেষত আপোনালোকে সকলোৰে সুস্বাস্থ্য কামনা কৰিলোঁ সকলোৱে যাতে কাম নাম ন কাম নহ'লে বা যিকোনো এন এনে ঘূৰি নপুৰিব বাহিৰত যিহেতু দেশৰ বা ৰাজ্যৰ ক'ভিড পৰিস্থিতি ইমান ভাল নহয় ঘৰত থাকক সুস্থ থাকক